হ্যালো ফ্রেন্ড, গুড মর্নিং, ওয়েলকাম টু বেক মাই চেনেল নিশাজ ব্লগ। মই আজি আপোনালোকক নিশামণি কালেকশ্যনৰ পূজাৰ কাৰণে কিছুমান ভেৰাইটিজ কালেকশ্যন দেখাবলৈ লৈ আহিছোঁ। এইখন হ'ল নিশামণি কালেকশ্যন। ইয়াতে আপোনালোকে পাব কুৰ্তা, কুৰ্তি, শ্বাৰ্ট, টি শ্বাৰ্ট, ধুনীয়া ধুনীয়া পূজা স্পেচিয়েল ড্ৰেছ পাব, লেহেংগা, চূৰ্ণি, বাচ্চাৰ কাৰণে ফ্ৰক পাব, ধুনীয়া ধুনীয়া ডাঙৰ ছোৱালীৰ কাৰণে লেহেংগা, ফ্ৰক চুৰিদাৰ, লং ফ্ৰক, এইবাৰ চাওক লেডিজ জিন্স নিশামণি কালেকশ্যনৰ এইবিলাক জিন্স আছে, 250ৰ পৰা 550লৈকে আছে। ধুনীয়া ধুনীয়া জিন্স আছে, জেগিংছ আছে, এইবাৰ চাওক নিশামণি কালেকশ্যনৰ কুৰ্তা আৰু প্লাজো চাওক, এইবিলাক কুৰ্তা আছে, কুৰ্তা আছে, প্লাজো আছে, এয়া চাওক টপৰ কালেকশ্যন। এয়া ধুনীয়া ধুনীয়া টপ আছে, 200তে টপ আছে, টি শ্বাৰ্ট আছে, এয়া ধুনীয়া ধুনীয়া টপ টি শ্বাৰ্ট আছে। এয়া ধুনীয়া ধুনীয়া হয়, এয়া বয় ছেকশ্যন, এয়া চব ধুনীয়া ধুনীয়া লং টি শ্বাৰ্ট আছে, এয়া বহুত ধুনীয়া ধুনীয়া লং টি শ্বাৰ্ট পাব, এয়া শ্বাৰ্ট, এয়া হাফ শ্বাৰ্ট, এয়া আপোনালোকে চাই আছে নিশামণি কালেকশ্যনৰ হাফ শ্বাৰ্ট, এই টি শ্বাৰ্ট ইয়াতে 2 বছৰৰ পৰা 8 বছৰলৈকে আছে। এবছ ছেকশ্যনত এইবিলাক হাফ পেণ্ট, এয়া ভিডিঅ'টো ধুনীয়াকৈ এডিট কৰিব পৰা নাই, ডাইৰেক্ট দি দিছোঁ, এডিট কৰিব সময় পোৱা নাই, এইকেইদিন ভিডিঅ' দিব পৰা নাই, বহুত কামত ব্যস্ত হৈ আছোঁ। এয়া ল'ৰাৰ কাৰণে টি শ্বাৰ্ট আছে, ধুনীয়া ধুনীয়া টি শ্বাৰ্ট পাব ইয়াতে, বয়জৰ কাৰণে হাফ পেণ্ট, কিছ বয়জ, ডাঙৰ ছোৱালীৰ কাৰণে লং ড্ৰেছ, লেহেংগা, লেহেংগা চুৰ্ণি, কুৰ্তা, লং ফ্ৰক, ইয়া কুৰ্তা, প্লাজো, ইয়াতে আছে শাড়ী, শাড়ী, ব্লাউজ, মেখেলা চাদৰ আৰু বহুত আছে, উলিওৱা হোৱা নাই বৰ্তমান, এইবিলাকে ছেটিং কৰা হোৱা নাই, বহুত কাম চলিছে, ধুনীয়া ধুনীয়া শাড়ী মেখেলা চাদৰ আছে, এইবিলাক কটনৰ শাড়ী আছে, ফেঞ্চি শাড়ী আছে, এইখিনি ছেটিং কৰা হোৱাই নাই,